বনাবলৈ লৈছোঁ ঢেকীয়া শাকৰ ভাজি। আজি ধুনীয়াকৈ সৰু সৰুকৈ দেখিছেনে কাটি লৈছোঁ। আৰু এইফালে কাটি লৈছোঁ পিঁয়াজ। পিঁয়াজখিনি ধুনীয়াকৈ তেলত দি দিছোঁ। পিঁয়াজখিনি অলপমান সিজাৰ পাছতে তেলত দিয়াৰ পাছতেই তাৰ পাছতে দি দিওঁ আমি শাকখিনি। এয়া দেখিছেনে শাকখিনি দি দিলোঁ। শাকখিনি ধুনীয়াকৈ দি দিছোঁ আৰু ইয়াৰ লগতে অলপমান দিছোঁ নিমখ আৰু অলপমান দিছোঁ হালধি। বাছ এইখিনিয়ে মছলা আৰু বিশেষ একো নিদিওঁ। আৰু এতিয়া ধুনীয়াকৈ অলপমান লৰাই বগৰাই থৈ দিম। এতিয়া আমি দি দিম কণী। মানে শেষত কণীটো দিব লাগে, তেতিয়া ভাল লাগে। ঢেকীয়া শাকত কণী দি ভাজিলে এনেও বহুতেই ভাল পায়, আমিও ভাল পাওঁ দেই, সেইকাৰণে বনাইছোঁ। আৰু এতিয়া কম জুইতে থৈ দিম, হৈ থাকক আৰু এয়া মাছৰ ৰেচিপি বনাবৰ কাৰণে ধুনীয়াকৈ পটাত পিচি লৈছোঁ সৰিয়হ। আৰু ইয়াত ধুনীয়াকৈ সজাই লৈছোঁ সৰিয়হ, মাছ, বিলাহী আৰু পিঁয়াজ। দেখিছেনে ধুনীয়াকৈ সজাই মেলি লৈছোঁ বনাবৰ কাৰণে। আৰু ইয়াত তেলত দি দিলোঁ পিঁয়াজ, অলপমান পিছতে দি দিলোঁ বিলাহী আৰু বিলাহীখিনি ধুনীয়াকৈ লৰাই বগৰাই দিছোঁ। এতিয়া অলপমান নিমখ দি দিছোঁ, অলপমান হালধি আৰু জিৰা গুড়ি, জলকীয়া গুড়ি সকলোবোৰ দিয়া হৈ গ'ল। এতিয়া বস্তুখিনি ধুনীয়াকৈ লাৰি পিটিকি দি দিছোঁ আৰু জোখমতে পানী অলপ দি দিছোঁ। দেখিছেনে এই পানীখিনি ধুনীয়াকৈ উতলাৰ পাছতহে সৰিয়হ দিম। ধুনীয়াকৈ লৰাই বগৰাই দিছোঁ, একদম আঠা আঠা নিচিনা হৈছে। আৰু তেতিয়া সৰিয়হখিনি ধুনীয়াকৈ দি দিছোঁ। আৰু সৰিয়হ দিয়াৰ পাছতে কি ধুনীয়া হৈ গৈছে দেখিছে। আৰু তাৰ পাছতে দি দিছোঁ আকৌ অলপমান পানী। এতিয়া তৰকাৰীখিনি উতলাৰ পাছতে দি দিলোঁ মাছ। এই গোটেইকেইপিচ মাছ দি দিলোঁ। আৰু মাছখিনি দিয়াৰ পাছতে আৰু 10 মিনিটমান উতলিবলৈ দিলোঁ, তেতিয়াহে তৰকাৰীটো সোৱাদটো ভাল হ'ব। সেইবাবে ভালকৈ উতলি ল'বলৈ দিলোঁ। আৰু ইয়াত ধুনীয়াকৈ তৰকাৰী হৈ গ'ল খাবলৈ পৰা। আকৌ এইফালে তুলি দিছোঁ অলপমান দালি। তাৰ মাজতে আকৌ আমাৰ অন্য এটা ৰেচিপি আহিছে চাওকচোন। এয়া কি ভীমকল আৰু পিঠাগুড়ি, ভজা পিঠাগুড়ি, ভাজা নহয় ভজা পিঠাগুড়ি। এইকেইটা মানে ধুনীয়াকৈ সানি লাড্ডু কৰি কৰি খাব। খায়নে বাৰু আপোনালোকে? আমাৰ ইয়াত কিন্তু খায় দেই। এয়া মানে বৰ্তমান ভাগ হৈ আছে। আকৌ ৰান্ধনীয়ে মুখত টপৰ টপৰ এটা এটা ভৰাই আছে। हम लोग खाएगा ये वाला लड्डू, जो दिल्ली का लड्डू खाएगा वो भी फटेगा, जो दिल्ली का लड्डू नहीं खाएगा वो भी फटेगा। तो खाली की है वो गम पाए ना, ऐसा होने से पायखाना टाइट होगा। আকৌ সেইবোৰ খাই মেলি লোৱাৰ পাছতে আমাৰ ঘৰত আকৌ দুপৰীয়া এটা নিয়ম আছে, একাপ চাহ খোৱা। সেই বুলি ভাবি ধুনীয়াকৈ একাপ গাখীৰ চাহ বনাই ল'লোঁ। আৰু তাৰ লগতে লৈ লৈছোঁ এটা বিকাজী ভুজিয়া। এইটো দেখিছেনে নাই? আৰু তাৰপিছত ৰেডি হৈ গ'ল আমাৰ ভাত। ধুনীয়াকৈ লৈ লৈছোঁ সৰিয়হ মাছ আৰু ঢেকীয়া শাকৰ ভাজি আৰু উইথ ডালটোতো কমন চিজ চবেই জানে। আৰু এই আবেলি ওলাই গৈছিলোঁ, তাতে আহি গ'ল বৰফৰ বাবে। পোৱালিক লাগে, উপায় নাই, দিবতো লাগিবই। সেইবুলি ভাবি বৰফ খাই খাই গৈ আছে গুণগুণ। আৰু বৰফ এটাৰ দাম কিমান শুনক। কিমান লৈছে বৰফ? 20 টকা। আকৌ তাৰ মাজতে আমাৰ ইয়াতে আকৌ আৰু এজনী ছোৱালী পলাই আহিছে, মানে বিবাহ পাশত আবদ্ধ হৈছে। সেইবুলি ভাবে তেওঁলৈ বনাইছে। এইটো নতুনকৈ ঘৰ সম্পূৰ্ণ হোৱাই নাই, হ'লেহে সোমোৱাব। আকৌ এয়া আম টেঙা খোৱা দৃশ্য দেখিছেনে নাই? আৰু এয়া গুণগুণক মাতো, মই এইফালে অহা, তাই যায় সিফালে ফুৰিব। মোৰ কথানো ক'ত শুনিব, গ'ল গুচি গ'ল আৰু। বাৰু ভিডিঅ'টো আজিলৈ ইমানেই দেই, বাই।